Tell me what's wrong and why you never said you felt that way. Hello friends, good morning. DOLI BARUAH'S blogৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু সকলোৰে নিশ্চয় মোৰ নিচিনাকৈ হয়তো গৰম পানী এগিলাচ নহয়তো ডিটক্স ৱাটাৰেৰে গোটেই দিনটো আৰম্ভণি হয়। মই ৰাতিপুৱা উঠিয়ে গৰম পানী এগিলাচ খাই লওঁ আৰু তাৰ পিছত মই ৰাতিপুৱা যি কাম কাজ থাকে সেই কাম কাজখিনি কৰিবলৈ ললোঁ। আৰু যেহেতু আজি মোৰ ভিডিঅ'ৰ কাম আছিল সেইকাৰণে মই ৰাতিপুৱা উঠিয়ে গাটো ধুই দিলোঁ। ভিডিঅ'ৰ কাম থাকিলে মই ৰাতিপুৱা উঠিয়ে গাটো ধুওঁ, নহ'লে অকণমান দেৰি হয়। আৰু এতিয়া মই ৰাতিপুৱা যিখিনি কাম আছে সেই কামখিনি কৰি লওঁ। মোৰ মানুহজন ৰাতিপুৱা উঠিয়ে জিমলৈ গ'ল, এতিয়া মই ঘৰত বৰ্তমান অকলে। আৰু কাম বন কৰি উঠি মই চাহ একাপ খাম, আৰু যিহেতু মানুহজন ঘৰত নাই গতিকে ব্ৰেকফাষ্ট কৰিবলৈ মন নাযায়, মই চাহৰ লগতে ব্ৰেড বা কিবা এনেকুৱা অকণমান হেভিকৈ খাই দিওঁ। কি লাগে? দিম Tell me what's wrong and why you never said you felt that way. আৰু এয়া মই ৰাতিপুৱাৰ মোৰ নাস্তা ৰেডি কৰি আছোঁ। আৰু ৰাতিপুৱা ৰঙা চাহকাপৰ লগত মই আদা, অকণমান জালুক, চেনি আৰু অকণমান নিমখ দি কিনে মই ৰঙা চাহকাপ খাই ভাল পাওঁ। সকলোৰে টেষ্ট বেলেগ বেলেগ, কিছুমানে নিমখটো দিলে বেয়া পায়, কিন্তু মই চেনিৰ লগত অকণমান নিমখ দি খাই ভাল পাওঁ, সেইকাৰণে তেনেকৈ খাওঁ মই। Tell me what's wrong and why you never said you felt that way. Guess you're trying to stay strong and fake a smile until I look away. But I've known you too long, it hurts to watch your blue eyes fade to gray. আৰু চাহকাপ খাই লাগি গ'লোঁ মই ফুলৰ কামত। আজি 3 দিনমান আগতে মই আলহীৰ ঘৰলৈ গৈছিলোঁ, তেতিয়া মই ফুল লৈ আহিছিলোঁ, কিন্তু মই টাবত ৰোৱা হোৱা নাছিলে, মই মাটিতে এনে পেলাই ৰাখিছিলোঁ। তো আজি ভাবিলোঁ সেইখিনি মই টাবত ৰুই দিওঁ, আৰু কেইটামান ফুলৰ ৰিপৰ্টিঙো কৰিব লগা আছিলে, সেইকেইটা ৰিপৰ্ট কৰি দিম। আৰু এয়া কামত লাগি গৈছোঁ মই। আচলতে মই খেতি বাতি এইবোৰ খুব ভাল পাওঁ, ফুল হওক পাচলি হওক, মোৰ মানুহজনেও খুব ভাল পায়। আমি আগতে খুব ফুলৰ খেতি আৰু পাচলি খেতি কৰিছিলোঁ। যিসকলে মোৰ বহুত পুৰণা ভিডিঅ' চাইছে তেওঁলোকে নিশ্চয় জানে, আগতে আমাৰ বহুত খেতিও আছিলে, ফুলো আছিলে, কিন্তু মাজতে 2 বছৰমান কি হ'ল, আমাৰ ইয়াত পানী নাইকিয়া হ'ল। মানে ডিচেম্বৰ মাহমানৰ পৰা আমি 3-4 মাহমানলৈকে মানে পানী কিনিব লাগে, আৰু সেই সময়খিনিতেই মানে
ইমান ধুনীয়া ফুলবোৰ হওক বা খেতিবোৰ হওক একদম পানীৰ অভাৱত বেয়া হৈ যায়, নষ্ট হৈ যায়, কিছুমান মৰি যায়, কিছুমান নষ্ট হৈ যায়, বেয়া হৈ যায়, গ্ৰোথবিলাক বেয়া হৈ যায়, সেইকাৰণে ইমান বেয়া লাগে। সেইকাৰণে এই 2 বছৰমান মানে খেতি আৰু ফুল এইবোৰত মানে ইমান মানে খেতি বাতিত মনেই দিয়া নাছিলোঁ, কিন্তু এইবাৰ দেখোন ঈশ্বৰৰ কৃপাত পানীৰ অভাৱ হোৱা নাই এতিয়ালৈকে। সেইকাৰণে ভাবিলোঁ আকৌ যিবোৰ মোৰ ফুল মৰহি গৈছিলে বা যিবোৰৰ পানী নাপায়, পানীৰ অভাৱত চেহেৰা বেয়া হৈ গৈছিলে, সেইবোৰ আকৌ মই নতুনকৈ এতিয়া কিছুমান ৰিপৰ্টিং কৰিছোঁ, কিছুমান আকৌ কাটি যিবোৰৰ মানে ঠানি ৰুলেই হয় বা এনেকৈ পোখা ৰুই দিলে হয়, সেইবোৰ মই আকৌ নতুনকৈ এনেকৈ মানে টাবত ৰুবলৈ লৈছোঁ, টাবত হওক বা মাটিত হওক, যেনেকৈ সুবিধা হয় তেনেকৈ। আৰু সেয়া অলপ চলপ কাম মই কৰিলোঁ, আজি এইখিনি কৰিলোঁ, ইমান কৰিব নোৱাৰি, বাকী মানে বেলেগ ঘৰৰ কামো থাকে যে, সেইকাৰণে অকণমানকৈ সদায় কৰি যাব লাগিব। আৰু দেখুৱাম মই আপোনালোকক কি হয় কি নহয় ৰিজাল্টবিলাক। এয়া খুব ধুনীয়াকৈ পানী দি দিছোঁ। আৰু এই ফুলৰ কাম কৰি শেষ হৈছিলহে, মোৰ মানুহজন আহিয়েই পালে। ৰাতিপুৱাই বেচেৰা জিমলৈ গৈছিলে, জিমৰ পৰা নিজৰ কৰ্মক্ষেত্ৰলৈ গ'ল, এতিয়া আহি ঘৰ পাইছে। আৰু কি আজি পৰ্ক খাব মন গ'ল নেকি? এয়া মানুহজনে পৰ্ক আনিছে, এতিয়া মই ধুনীয়াকৈ পৰ্ক বনাম আৰু আপোনালোকক পৰ্কৰ আজি ৰেচিপি দিম। এয়া মই পৰ্কখিনি ধুই ল'লোঁ আৰু এতিয়া পৰ্কখিনি বইল হ'বলৈ দিম। সেয়া পৰ্ক বইল হৈ থাকক, পৰ্ক বইল হৈ থকা সময়খিনিতে মই বাকী লাগতিয়াল বস্তুবোৰ ৰেডি কৰি ল'ম। আৰু সেইপিনে পৰ্কখিনি বইল হ'বলৈ দি মই এয়া আধা কেজি পৰ্ক আছিলে, আধা কেজি পৰ্কৰ কাৰণে মই 4-5টামান মিডিয়াম চাইজৰ পিঁয়াজ লৈছোঁ, এডোখৰ আদা আৰু কেইফুটামান নহৰু লৈ এইখিনি মই ৰেডি কৰি লৈ ল'ম। এয়া মোৰ আদা নহৰু চবখিনি ৰেডি হৈ গ'ল আৰু এইপিনে পৰ্কটো বইল হৈ গ'ল। এতিয়া মই পৰ্কটোৰ পৰা পানীখিনি নিগৰাকৈ এনেকৈ ৰাখি দিছোঁ। এতিয়া এখন কেৰাহীত মই জুইত এখন কেৰাহী বহাই কেৰাহীখন গৰম হ'লে ইয়াত দিম মই 2 চামুচ ৰাইচ স্পুনেৰে 2 স্পুন তিল। আৰু তিলখিনি খুব ধুনীয়াকৈ এনেকৈ ভাজি থাকিব লাগিব। আৰু কিছু দেৰি ভাজাৰ পিছত তিলখিনিৰ পৰা এটা খুব ধুনীয়া গোন্ধ ওলাব আৰু এনেকুৱাকৈ ফুটিব তেলখিনি, শুনিছেনে? ফুটি আছে তিলখিনি। এই তিলখিনি যেতিয়া ফুটি থাকিব তেতিয়া আপোনালোকে গম পাব যে তিলখিনি ৰেডি হৈ গৈছে। এতিয়া জুইৰ পৰা তিলখিনি নমাই ৰাখি ঠাণ্ডা হ'বলৈ দিব লাগিব। এয়া মই তিলখিনি নমাই দিলোঁ আৰু এতিয়া মই পৰ্কৰ কেইটুকুৰামান ফেটছ এনেকৈ গৰম কেৰাহী এটাত বহাই দিছোঁ জুইত, কম জুইত, একদম জুইটো কমাই ৰাখিব, ৰাখি এনেকৈ ফেটছ কেইটুকুৰ বহাই দিব, দি অকণমান লৰাই ইয়াত ঢাকনি লগাই দিব। ঢাকনি লগাই দিলে এই ফেটছখিনিৰ পৰাই তেলখিনি নিগৰি ওলাব, ইয়াত কোনো বেলেগ তেলৰ দৰকাৰ নাই। আৰু এইপিনে মই তিলখিনি ঠাণ্ডা হ'ল, এতিয়া তিলখিনি মই মিক্সিত পিচি ল'ম। খুব ধুনীয়া মিহিকৈ পিচি ল'ব। তিল পিচা হৈ গ'ল আৰু এইপিনে চাওকচোন ফেটছখিনিৰ পৰা ইমান ধুনীয়াকৈ তেল ওলাই আহিছে। আৰু এই তেলখিনিতে এতিয়া মই দি দিম পিঁয়াজ, কাটি থোৱা পিঁয়াজখিনি। পিঁয়াজখিনি দি এনেকৈ অলপ দেৰি লৰাব লাগিব। অলপ দেৰি লৰোৱা হোৱাৰ পিছত ইয়াত মই দিম খুন্দি থোৱা আদা আৰু নহৰুখিনি। এনেকৈ অলপ দেৰি লৰাই ভাজি ইয়াতে মই দি দিলোঁ খুন্দি থোৱা আদা আৰু নহৰুখিনি। এতিয়া আকৌ এবাৰ লৰাই ধুনীয়াকৈ ভাজি থাকিম।
আৰু এনেদৰে কিছু সময় ভজাৰ পিছত ইয়াত দি মই সোৱাদ অনুসৰি নিমখ আৰু হালধি পুনৰ লৰাই থাকিম। আৰু এনেদৰে কিছু সময় লৰোৱাৰ পিছত এয়া পিঁয়াজখিনি গলিবলৈ ধৰিছে। এতিয়া মই বইল কৰি থোৱা আটাইখিনি পৰ্ক ইয়াত দি দিলোঁ, দি ভালকৈ লৰাই দিম। দি এতিয়া মই এইখিনি ঢাকনি মাৰি দিম আৰু এনেকৈ ঢাকনি মাৰি মাৰি অলপ দেৰি ভাজি থাকিব লাগিব। অকণমান যেতিয়া পৰ্কটো ভজা যাব তেতিয়া দি দিম মই ইয়াতে খুন্দি থোৱা তিলখিনি। আৰু তিলখিনি দিয়াৰ পিছত বেছি দেৰি ভাজিব নালাগে তেলত, অকণমান লৰাই কিনে ইয়াত গৰম পানী ঢালি দিব লাগিব, নহ'লে তিলখিনি বেছি দেৰি ভাজি থাকিলে তিলখিনি জ্বলি যাব, গ'লে খাই বেয়া লাগিব। গতিকে তিলখিনি দিয়ে এবাৰ এনেকৈ লৰাই দি ইয়াত আপোনালোকে গৰম পানী ঢালি দিব। আপোনালোকৰ নিজৰ জোখমতে পানীটো দিব। মই যিহেতু ড্ৰাই কৰিম, মই অকণমান তেনেকুৱা জোখত পানীটো দি দিছোঁ। মই ড্ৰাইকৈ বনাম। ইয়াত মই ঢাকনি মাৰি দিম আৰু এইপিনে গাহৰিটো হৈ থকালৈকে মই এয়া মচুৰ আৰু মুগৰ দাইল ধুই লৈছোঁ। আজি চিম্পল দাইল বনাম, যিহেতু পৰ্ক আছেই। পৰ্ক থাকিলে আৰু বেলেগ নহ'লেও হয়, তথাপিও মই বৰ বেছি পৰ্ক ভাল নাপাওঁ। মই সেইকাৰণে দাইলখন বহুৱাই দিলোঁ। এয়া এটা চাইডে মোৰ পৰ্ক হৈ আছে আৰু এটা চাইডে মোৰ এয়া দাইল বহুৱাই দিছোঁ। আৰু এটা চিটি আহিলে মই দাইলখিনি নমাই দিম। এইপিনে মোৰ পৰ্কো হৈ গৈছে। এয়া চাওক, এনেকুৱা জোখত মই পানীটো ৰাখিছোঁ। এতিয়া শেষত ইয়াত দি দিম মই ধনিয়া পাত। আৰু এয়া মোৰ পৰ্ক ৰেডি হৈ গ'ল। এবাৰ বনাই খাই চাবচোন, খুব টেষ্টি হয়। এতিয়া যিহেতু তিলৰে এতিয়া এভেইলেবল ন বজাৰত তিল, গতিকে আপোনালোকে তিল আৰু পৰ্ক বনাই খাব। আৰু এইপিনে মই কেৰাহীখন বহুৱাই দিলোঁ দালিৰ তেল মাৰিবলৈ, সম্ভাৰ দিবলৈ। এয়া দিলোঁ মই কেৰাহীত তেল, পাঁচফোৰণ, শুকান জলকীয়া আৰু তেজপাত। এতিয়া অকণমান লৰাই দিম। দি উঠি ইয়াত দিম মই কাটি লোৱা পিঁয়াজ, পুনৰ অকণমান লৰাই দিম। আৰু এতিয়া ইয়াত দিম মই পিঁয়াজৰ পাত, স্প্ৰিং অনিয়ন দি পুনৰ অকণমান লৰাই, বেছি দেৰি লৰাব নালাগে। দি দিলোঁ হালধি আৰু দাইলত যিহেতু মই বইল কৰোঁতে নিমখ দি দিছিলোঁ, এতিয়া ইয়াত দি দিম মই দাইলখিনি। এতিয়া ধুনীয়াকৈ দাইল উতলি আছে আৰু দাইলখিনি উতলি থাকক। দাইল হোৱালৈকে মই এইপিনে ৰাইচ কুকাৰত ভাতটো বহাই দিওঁ। আৰু আজি বৰ বিশেষ একো নবনাওঁ, কাৰণ মই সেইপিনে ফুলৰ কামত লাগি থাকোঁতেও দেৰি হৈ গ'ল। মানুহজনে ভোক লাগিছে কৈ আছে। আৰু এয়া চাওক, আজিৰ থালিখন মই ৰেডি কৰিছোঁ।